নমস্কাৰ। আজি কৌশিক নন্দন বৰুৱাৰ কথাৰে ৰাধা আৰু কৃষ্ণৰ এটি খুব সুন্দৰ কাল্পনিক কথোপকথন আপোনালোকৰ আগত পাঠ কৰিবলৈ আগবাঢ়িছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভাল পাব। কৃষ্ণ, ভালে আছা? ৰাধা, কেনে দেখিছা? কৃষ্ণ, একেই আছাচোন। ৰাধা, সলনি নহওঁ যে মই। কৃষ্ণ, জানিছিলোঁ যে তুমি সলনি নোহোৱা। ৰাধা, ময়ো যদি জানিলোঁ হয় যে তুমি সলনি হ'বা। কৃষ্ণ, সলনি মই হোৱা নাই ৰাধা। ৰাধা, হাতত সুদৰ্শন লৈ কৈছা সলনি হোৱা নাই? কৃষ্ণ, বুকুত এতিয়াও বাঁহীৰ সুৰ। ৰাধা, বজাই দেখুৱাব পাৰিবা? কৃষ্ণ, নবজোৱাকৈ বিশ্বাস নকৰা? ৰাধা, বিশ্বাস কানাইক কৰোঁ, দ্বাৰকা প্ৰতীক নহয়। কৃষ্ণ, পাৰ্থক্য তুমি সৃষ্টি কৰিছা ৰাধা। ৰাধা, এই কথাষাৰ ৰুক্মিণীৰ শিৰৰ সেন্দুৰখিনিলৈ চাই ক'ব পাৰিবা? কৃষ্ণ, তুমি ৰুক্মিণীক ঈৰ্ষা কৰিছা? ৰাধা, ঈৰ্ষা নিজৰ বস্তুক লৈ কৰা হয়, আনৰ বস্তুক লৈ কিহৰ ঈৰ্ষা? কৃষ্ণ, আজি মই তোমাৰ কাৰণে বস্তু? ৰাধা, হৃদয়বিহীন প্ৰাণক মই বস্তু বুলিয়েই কওঁ। কৃষ্ণ, মোৰ যে হৃদয়খন তোমাকেই দি গ'লো। ৰাধা, তেন্তে ৰুক্মিণীলৈ কি থলা? হৃদয়বিহীন সেন্দুৰে সুখী কৰিব পাৰিবনে এজনী নাৰীক? কৃষ্ণ, ৰাধা, ৰাধা, ৰুক্মিণীৰ চকুলৈ চাই সুধিব পাৰিবা তেওঁ সুখীনে বুলি? কৃষ্ণ, ৰাধা, আৰু নক'বা। ৰাধা, জানো নোৱাৰা, তথাপি তেওঁ প্ৰাপ্তি আৰু মই মিছা, সেন্দুৰে বান্ধিব নালাগে দিয়া। তোমাৰ নামতে আজিও কপে মোৰ ভগাহিয়া। তুমি কেৱল ৰুক্মিণীৰ আৰু মই কেৱল তোমাৰ বিৰহী প্ৰিয়া। ধন্যবাদ।